Beso. এতিয়া পিঠাখিনি খুন্দি ৰ'দত ৰাখিছোঁ, নহ'লে পিঠাবিলাকৰ গোন্ধ ওলায়। এগৰাকী দেখিছে, এবাৰ মানে আমাৰ ভোগালী বিহু এবাৰ প্ৰস্তুতি বহুত বেলেগকৈ চলিছে মানে। আৰু এয়া চাওক, ক'ত বহি মেকুৰী লৈ এইফালে কি বনাইছ? নাৰিকল, নাৰিকল লাডু বনিব, তাৰপিছত বনিব নাৰিকল পিঠা। আৰু এইফালে আমি জুই ধৰি লৈছোঁ ইয়াত ভিতৰতে, আজি বহুত বেছি ঠাণ্ডা। আৰু ইয়াত আমি পিঠা পুৰিম। এয়া মায়ে পিঠা বনাইছে, এইটো প্ৰথমটো পিঠা এই বছৰৰ। নাৰিকল দিছে, এতিয়া এয়া এটা হৈ গ'ল। সাধাৰণতে তিল পিঠা আৰু নাৰিকল দিয়া পিঠা বেছি দীঘল হ'লেও, দীঘল হ'লে দেখিবলৈ ভাল লাগে, কিন্তু আগৰ দিনৰ পিঠা বুলি ক'লে চেপেটা থাকে আৰু ইমান দীঘল নাথাকে। কিন্তু আজিৰ আচলতে সৌন্দৰ্যতা বৃদ্ধি কৰিবৰ কাৰণে দীঘল দীঘল পিঠা কৰে আৰু ডাঙৰ ডাঙৰ, দেখিবলৈ ধুনীয়া লাগে। এয়া ৰচুন গৈছে জুইত, আমাৰ পিতায়ে পুৰিছে ৰচুন। মা মেকুৰী, মই চিঞৰিলে সেইকাৰণে দিছা, কি সুন্দৰ পিঠা। ভণ্টিয়ে নাৰিকল পিঠা বনাই আছে, আমাৰ ঘৰখন এনেও চিৰিয়াখানা নিচিনা, গতিকে এয়া চাওক মেকুৰী, সেইফালে জেকি আছে। এয়া পিঠা হৈছেগৈ আৰু। এয়া হৈ গ'ল গোলমোল নাৰিকলৰ লাড়ু।